Big breaking news, ঐতিহাসিক ৰায় দান সুপ্রিম কোর্টৰ জম্মু কাশ্মীৰৰ দ্বিখণ্ডিতকৰণক লৈ বৈধতা প্ৰদান উচ্চতম ন্যায়ালয়ৰ জম্মু কাশ্মীৰ পুনৰগঠন আইন 2019 বাহাল ৰাখিলে উচ্চতম ন্যায়ালয়ে জম্মু কাশ্মীৰ আৰু লাডাখক দুভাগ কৰিছিল কেন্দ্ৰীয় চৰকাৰে লাডাখক কেন্দ্ৰীয় শাসিত অঞ্চল ৰূপে ৰখাৰ সপক্ষে উচ্চতম ন্যায়ালয়ে 2024ৰ ছেপ্টেম্বৰৰ ভিতৰত নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিব নজনাইছো বিগ ব্ৰেকিং নিউজ সুপ্রিম কোর্টৰ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ ঐতিহাসিক ৰায়দান জম্মু কাশ্মীৰৰ পৰা 370 আৰু 35 এ ধাৰা প্ৰত্যাহাৰক লৈ যি আজি ৰায় প্ৰদান কৰিলে চৰকাৰৰ সাংবিধানিক বৈধতা সন্দৰ্ভত বিভিন্ন মহলে আবেদন কৰা ৰায়ৰ শুনানিৰ আজি চূড়ান্ত ৰায় প্ৰদান কৰিলে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে আৰু এই ন্যায়ৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰক সকাহ প্ৰদান কৰা হ'ল দ্বিখণ্ডিতকৰণক বৈধতা ঘোষণা উচ্চতম ন্যায়ালয়ৰ कानून को बहुत नुकसान होगा, जमीनें महंगी हो जाएंगी, पूरे हिंदुस्तान के लोग जम्मू और श्रीनगर आएंगे, हमारी महदूद हमारी यहाँ कोई बड़ी इंडस्ट्रियां नहीं है कि जिसमें हजारों या लाखों लोग काम करें, हमारी सबसे बड़ी इंडस्ट्री है टूरिज्म और वो लिमिटेड लोगों के लिए है, हमारी सबसे बड़ी इंडस्ट्री जम्मू कश्मीर की है नौकरी, सरकारी नौकरी, और उसमें भी अब और बहुत कम नौकरियां होती, जाहिर स्टेट बहुत छोटी है, अब उसमें पूरे मुल्क के 130 करोड़ जो आबादी हमारे में वो अप्लाई कर सकते हैं हर महकमे के लिए, तो हमारे जो नौजवान बच्चे हैं या बच्चियां हैं पढ़ी लिखी वो और बेकारी हमारी बढ़ेगी कई गुना और ज़्यादा बढ़े, तो ये तमाम चीज़ें जब रखी गई थी आर्टिकल 370 में 35A में 35A में इन तमाम चीजों को नजर में रखा गया था कि एक बॉर्डर स्टेट है, एक तरफ से चाइना है दूसरी तरफ से पाकिस्तान है, और कोई यहाँ जरिया आमदनी नहीं है, कोई खदाने नहीं है बड़े कोयले की खदाने या दूसरी खदाने, तो ये चीजें आर्टिकल 370 35A रखना चाहिए ताकि इनको तमाम लाजमात मिले, आज उन लाजमात अब उन लाजमात से हम कोर्ट जाएंगे, हम कह सकते हैं आज के बाद जम्मू कश्मीर के लोगों का कोर्ट से भी भरोसा हट गया है। मैं ये तो नहीं कह सकता कोर्ट से भरोसा उठ गया, लेकिन ये था कि एक उम्मीद थी, क्योंकि कई चीजों में हम सब ने हिंदुस्तान के हिंदू मुसलमान ने पिछले कई सालों से कहा था जो कोर्ट करेगा वो आखिरी फैसला होगा, जैसे बाबरी मस्जिद के बारे में कहा था, इसी तरह से और कई चीजों में कहा था और उसको स्वीकार किया था, तो अब हमारी उम्मीद थी कि सुप्रीम कोर्ट, क्योंकि वो किसी दल की किसी पक्ष की किसी सियासी पार्टी से ताल्लुक नहीं रखते हैं, और खास तौर से आज की जो ये बेंच था वो बिल्कुल मैं कह सकता हूं कि बहुत ही अच्छा बेंच था, लेकिन अब उन्होंने कॉन्स्टिट्यूशन को इंटरप्रेट किया और कॉन्स्टिट्यूशन के हिसाब से उन्होंने कहा कि 370 है, लेकिन मैं बुनियादी तौर पे कहता हूं वो हमें स्वीकार नहीं था, किसी को भी किसी के गले से नहीं उतर रही थी, क्योंकि जम्मू कश्मीर एक बहुत विशेष राज्य था, पहले कहते थे ये मुकुट है ये भारतवर्ष का ये है, और मुकुट क्या रहा, फिर हरियाणा और हिमाचल से भी नीचे आ गए, यूनियन टेरिटरी बन गए, तो वो जल्द अज जल्द मैं समझता हूँ मेरी मोदी जी से भी यही प्रार्थना होगी कि अब वो जल्द अज जल्द राज्य का दर्जा दे दें, ये जरूरी नहीं कि पहले चुनाव हो फिर उसके बाद राज्य का दर्जा दिया जाए, बल्कि अगर चुनाव हो तो राज्य के लिए हो, यूनियन टेरिटरी के लिए क्यों हो। तो दूसरी बात ये बनती है कि भाई इन्होंने ये कहा और फिर उन्होंने ये कहा कि चुनाव हो जाने चाहिए सितंबर 2004, वो भी बहुत अच्छी बात है क्योंकि बड़ी देर से चुनाव नहीं हुए हैं और कुछ से लगता था कि ये लोग कुछ इसको आगे चलाने की कोशिश की जा रही थी, तो ठीक है अगले साल तक उन्होंने कार्य दे दिया, समय दे दिया है, ये मैं कहूँगा इसके बारे में मेरी प्रतिक्रिया। एक बात मैं इस पर और कह दूँ, मुझे पता है कि जम्मू कश्मीर के कुछ लोगों को ये निर्णय अच्छा नहीं लगेगा, क्योंकि मेरी उनसे राय है, उनके हमदर्द होने के नाते, क्योंकि मैं भी तो जम्मू कश्मीर का ही हूँ, हमारा सारा अगर राज्य उभरा तो जम्मू कश्मीर की वजह से उभरा, तो उनसे मेरी प्रार्थना है कि अब वो इसको स्वीकार कर लें, अब कोई
विरोध करने का लाभ नहीं है। अब वो राजनीति के लिए तैयार हो जाए, जब चुनाव हो तो चुनाव डट के लड़े, तो अपनी शक्ति जो है वो चुनाव में लगाएं बजाय इसके कि इसके विरोधात्मक कार्यक्रम करें। ये मेरी उनसे व्यक्तिगत प्रार्थना है। और मैं जानता हूं कि कई लोग बहुत दुखी होंगे, कई लोग बहुत पसंद होंगे, कई लोग बहुत दुखी होंगे, लेकिन अब विश्व में कई बातें होती है जीवन में जो अच्छी भी लगती हैं लोगों को, बुरी भी लगती हैं, तो इसको अब स्वीकार कर लेना चाहिए सबको अच्छे हृदय से, ताकि जो बदमजगी है, जो एक कड़वाहट हो गई है, वो दूर हो जाए और जम्मू कश्मीर के लोग फिर से हम आंगी से और खुशसूबी से, प्रसन्नता से आपस में मिलकर रहे। सर, क्योंकि ये फैसला जब सुनाया जा रहा है तो ऐसे में तमाम जम्मू कश्मीर के वरिष्ठ नेता, चाहे महबूबा मुफ्ती हों, उमर अब्दुल्ला हों, उन्होंने इस बात का जिक्र किया कि हमें हाउस अरेस्ट किया गया है। हालांकि मनोज सिन्हा की तरफ से ये कह दिया गया कि कोई हाउस अरेस्ट नहीं है, लेकिन उसके बाद भी कई तस्वीरें शेयर की गई। अब आप जानते हैं तो मैं तो अपने हाउस में बैठा हूँ, मुझे उस हाउस के बारे में कुछ जानकारी नहीं है। क्षमा, এয়া জম্মু কাশ্মীৰৰ জ্যেষ্ঠ নেতাসকলৰ মন্তব্য প্ৰতিক্ৰিয়া। ইয়াৰ পূৰ্বে প্ৰাক্তন মুখ্যমন্ত্ৰী গোলাম নবী আজাদেও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। জ্যেষ্ঠ নেতাসকলে এতিয়া জম্মু কাশ্মীৰৰ জনতালৈ আহ্বান জনাইছে, এই যি ৰায়, এই ৰায়ক আদৰণি জনাই পূৰ্বৰ সকলো বিৰোধিতা পৰিত্যাগ কৰি জম্মু কাশ্মীৰত শান্তি প্ৰতিষ্ঠাৰ বাবে আহ্বান জনাইছে। আমাৰ দুগৰাকীকৈ জ্যেষ্ঠ সাংবাদিকৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছোঁ। এই মুহূৰ্তত দিল্লীৰ পৰা আমাৰ সৈতে আছে ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা, লগতে আমাৰ সৈতে নিউজ ৰুমৰ পৰা আছে এছিষ্টেণ্ট নিউজ এডিটৰ নৱজ্যোতি ভাগৱতী। পাৰ্থ, প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। ঐতিহাসিক ৰায় সন্মুখলৈ আহিল আৰু কেন্দ্ৰীয় চৰকাৰক সকাহ সুপ্ৰিম কোৰ্টৰ। জয়ন্ত, এক প্ৰকাৰ ঐতিহাসিক ৰায় বুলিয়ে ক'ব লাগিব, কাৰণ 370 প্ৰত্যাহাৰ কৰা যি সিদ্ধান্ত চৰকাৰৰ, তাৰপিছত ৰাষ্ট্ৰপতিৰ অনুমোদনৰ গোটেই প্ৰক্ৰিয়াটোক বৈধ বুলি ক'লে উচ্চতম ন্যায়ালয়ে। পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠ গঠন হৈছিলে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত। 16 দিন ধৰি অবিৰত গতিত তেওঁলোকে শুনানি গ্ৰহণ কৰিছিল। দুয়োটা পক্ষই, অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰৰ পক্ষৰ আৰু সমান্তৰালকৈ যিসকল আবেদনকাৰী অধিবক্তাসকলৰ, আবেদনকাৰীসকলক উচ্চতম ন্যায়ালয়ত প্ৰতিনিধিত্ব কৰিছিল জ্যেষ্ঠ অধিবক্তা কপিল চিব্বালে। তেওঁলোকৰ মূল বিষয় 2-3টা আছিলে। তেওঁলোকে কৈছিলে 370 যিধৰণে প্ৰত্যাহাৰ কৰা হৈছিলে, ৰাষ্ট্ৰপতিৰ অনুমোদন প্ৰদান কৰা হৈছিল, গোটেই প্ৰক্ৰিয়াটো অবৈধ। তাৰ সমান্তৰালকৈ যিধৰণে বিধানসভাখন ভংগ কৰা হৈছিলে 2018 চনৰ ডিচেম্বৰত, তাৰপিছত ৰাষ্ট্ৰপতি শাসন লাগু কৰা হৈছিল আৰু তাৰপিছত 370 প্ৰত্যাহাৰ কৰা হৈছিলে, সমগ্ৰ প্ৰক্ৰিয়াটো অবৈধ বুলি ক'ব বিচাৰিছিল পিটিচনাৰসকলে। তাৰ সমান্তৰালকৈ ডাউনগ্ৰেড কৰা হৈছিল, অৱনমিত কৰা হৈছিল জম্মু আৰু কাশ্মীৰক এখন কেন্দ্ৰীয় শাসিত অঞ্চললৈ, সেই প্ৰক্ৰিয়াক অবৈধ বুলি পিটিচনাৰে ক'ব বিচাৰিছিল। কিন্তু উচ্চতম ন্যায়ালয়ে ইতিমধ্যেই ক'লে 370ৰ যি দফা 3, সেই দফা 3 অস্থায়ী আছিল। মূলতঃ ক'বলৈ গ'লে 370 অস্থায়ী আছিল। 370ৰ যোগেদি জম্মু কাশ্মীৰক পৃথকে ৰখাৰ পৰিকল্পনা নাছিল। 370ৰ যোগেদি জম্মু কাশ্মীৰক ভাৰতৰ অবিচ্ছেদ্য অংগৰ কৰাহে পৰিকল্পনা আছিল আৰু প্ৰয়োজন সাপেক্ষে 370 প্ৰত্যাহাৰ কৰাৰ তেতিয়াই পৰিকল্পনা আছিল। গতিকে ৰাষ্ট্ৰপতিয়ে 370 প্ৰত্যাহাৰ কৰাৰ যি অৰ্ডাৰ, কনষ্টিটিউচনেল অৰ্ডাৰ, সেই সাংবিধানিক যি অৰ্ডাৰ, সেই অৰ্ডাৰ বৈধ আৰু 370 প্ৰত্যাহাৰ কৰাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া বাহাল থাকিব। কিন্তু তাৰ সমান্তৰালকৈ আন এজন ন্যায়াধীশ জাষ্টিছ কোলে সীমিত সময়ৰ ভিতৰত, ছেপ্টেম্বৰ 30 তাৰিখৰ ভিতৰত জম্মু কাশ্মীৰত নিৰ্বাচন অনুষ্ঠিত কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে। কিন্তু পুনৰ কেতিয়া কাশ্মীৰে ৰাজ্যৰ মৰ্যাদা ঘূৰাই পাব, সেই সন্দৰ্ভত এতিয়ালৈকে স্থিতি স্পষ্ট হোৱা নাই। নিশ্চয়, আপুনি অকণমান সময় আমাৰ সৈতে থাকক, লাইনতে থাকক। এই মুহূৰ্তত আমি নৱজিৎ ভাগৱতীৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ। 4 বছৰ 4 মাহ 6টা দিন নৱজিৎ ভাগৱতী, এক ঐতিহাসিক ৰায়। হয় কৃপাঞ্জল, অতি ঐতিহাসিক ৰায় যে এই গোটেই ৰায়টো যদি চামা বৰ্ডাত আমি চমুকৈ কওঁ, চমুকৈ ক'লে এটাই কথা ক'ব লাগিব যে যিটো কেন্দ্ৰীয় চৰকাৰে তাত 370 ধাৰা, অনুচ্ছেদ 370 অনুচ্ছেদ প্ৰত্যাহাৰ কৰিছিল, তাক বৈধ বুলি উচ্চতম ন্যায়ালয়ে আজি ৰায়যোগে স্পষ্ট কৰি দিছে। আৰু জম্মু আৰু কাশ্মীৰৰ যি দুখন ৰাজ্য, অৰ্থাৎ এখন কেন্দ্ৰীয় শাসিত অঞ্চল আৰু এখন ৰাজ্য, জম্মু কাশ্মীৰ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চল লাডাখক দুভাগ কৰিছিল, সেই দুভাগকো বৈধ বুলি ৰায় প্ৰদান কৰিছে। মূল কথা হ'ল এই দুটাই বৈধ ৰায়। আৰু তাত যিটো জম্মু আৰু কাশ্মীৰৰ সুকীয়া সংবিধানৰ কথা তেখেতসকলে কৈছিল, যে আবেদনকাৰীয়ে কৈছিল, সেই সুকীয়া
সংবিধানৰ কোনো অস্তিত্ব এতিয়াৰ পৰা আৰু নাথাকিব অৰ্থাৎ যেতিয়াৰ পৰা তাক ইন্টিগ্ৰেচন এই গোটেই প্ৰক্ৰিয়াটোক কেন্দ্ৰীয় চৰকাৰে যিটো কৰিছে বা ৰাষ্ট্ৰপতিয়ে যি শাসন তাত পাৱাৰ ৰাষ্ট্ৰপতিৰ হাতত ন্যস্ত পাৱাৰ অৰ্থাৎ ক্ষমতা যি তাত অৰ্পণ কৰিছে তেখেতে যিটো ব্যৱহাৰ কৰিছে সেই ৰাষ্ট্ৰপতিয়ে ব্যৱহাৰ কৰা ক্ষমতাক ইন্টিগ্ৰেচন অৰ্থাৎ গোটেই ভাৰতক একেলগ কৰাক বা একীভূত কৰাৰ এক প্ৰক্ৰিয়া বুলি উচ্চতম ন্যায়ালয়ৰ মুখ্য দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে স্পষ্টভাৱে নিজৰ ৰাইটত কৈছে আৰু কেইবাটাও কথা উল্লেখ কৰিছে যদি উচ্চতম ন্যায়ালয়ৰ আমি মুখ্য ন্যায়াধীশৰ কথাটো আমি চাওঁ তেখেতসকলে কেইবাটাও কথা কৈছে যে জেন কে অৰ্থাৎ জম্মু আৰু কাশ্মীৰৰ কোনো সুকীয়া সাৰ্বভৌমত্ব নাছিল অৰ্থাৎ এনেকুৱা কথা নহয় যে দিল্লীৰ সাৰ্বভৌমত্ব নাথাকিব বা হাৰিয়ানাৰ নাথাকিব জম্মু আৰু কাশ্মীৰৰ থাকিব তেনেকুৱা কথা নহয় উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে আজি ৰায়টো প্ৰদান কৰি থকা অৱস্থাত স্পষ্ট কৰি দিছে যে জম্মু আৰু কাশ্মীৰৰ কোনো সুকীয়া সাৰ্বভৌমত্ব নাছিল গতিকে জম্মু আৰু কাশ্মীৰ যেনেকুৱা এখন ৰাজ্য ভাৰতৰ আন এখন ৰাজ্যৰ দৰে এক কৰিবলৈ গৈছে সেইটো এটা তেখেতে কথা উল্লেখ কৰিছে দ্বিতীয়তে উল্লেখ কৰিছে যে নো ইণ্টাৰনেল ছভৰেণ্টি ফৰ জম্মু কাশ্মীৰ অৰ্থাৎ আভ্যন্তৰীণ কোনো সাৰ্বভৌমত্ব জম্মু কাশ্মীৰৰ বাবে নাথাকিব অৰ্থাৎ আন ৰাজ্যৰ দৰে একে ৰাজ্যত পৰিণত হ'ব আৰু যিহেতু এই প্ৰক্ৰিয়াটো আছিল সাময়িক অৰ্থাৎ 370 অনুচ্ছেদৰ যিটো আছিল সংবিধানৰ সেইটো সাময়িক আছিল সেইটো কোনো স্থায়ী ব্যৱস্থা নাছিল ইতিমধ্যে চলিচিটৰ জেনেৰেলে সেইটো যুক্তি প্ৰদান কৰিছিল আৰু যিহেতু সেই যুক্তিৰ আধাৰতে কৈছে যে এইটোৰ অৰ্থাৎ জম্মু আৰু কাশ্মীৰৰ সুকীয়া আভ্যন্তৰীণ কোনো সাৰ্বভৌমত্ব নাথাকিব অৰ্থাৎ 370 অনুচ্ছেদৰ জৰিয়তে যিটো কথা বিচাৰি আছিল অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰৰ নীতি এটা যে এক দেশ এক বিধান আৰু জম্মু আৰু কাশ্মীৰৰ যিসকল আবেদনকাৰী আছিল জম্মু আৰু কাশ্মীৰৰ 370 অনুচ্ছেদৰ পক্ষত তেওঁলোকৰ কথা হ'ল যে এখন সুকীয়া সংবিধান থাকিব লাগে এখন সুকীয়া পতাকা থাকিব লাগে জম্মু আৰু কাশ্মীৰৰ বাবে ভাৰতৰ লগত থাকিব নালাগে অৰ্থাৎ সুকীয়া মৰ্যাদা অৰ্থাৎ বিশেষ মৰ্যাদা হৈ জম্মু আৰু কাশ্মীৰ থাকিব লাগে অৰ্থাৎ আজিৰ ৰাজ্যৰ এই বিশেষ মৰ্যাদা সুকীয়া মৰ্যাদা এই সকলো নিশ্চাত কৰিছে উচ্চতম ন্যায়ালয়ে তাৰ লগতে কৈছে চেলেঞ্জিং টু দি প্ৰক্লেমেশ্যন অফ প্ৰেচিডেঞ্চিয়েল ৰুল ইজ নট ভেলিড অৰ্থাৎ ৰাষ্ট্ৰপতি শাসনৰ অৰ্থাৎ ৰাষ্ট্ৰপতি শাসন জাৰি কৰা হৈছিল বিশেষকৈ জম্মু আৰু কাশ্মীৰত দুখন ৰাজ্য হৈছে স্পষ্ট যে জম্মু আৰু কাশ্মীৰখন 2019 চনৰ 5 আগষ্টত কেন্দ্ৰীয় চৰকাৰে যি আইন জম্মু আৰু কাশ্মীৰ ৰিঅৰ্গেনাইজেশ্যন আইন তাত প্ৰণয়ন কৰিলে সেই আইনৰ জৰিয়তে দুখন ৰাজ্য কৰা হৈছে এখন হ'ল জম্মু আৰু কাশ্মীৰ আনখন হ'ল লাডাখ হ'ল কেন্দ্ৰীয় শাসিত অঞ্চল আৰু জম্মু কাশ্মীৰ ধৰক থাকিব বিধানসভা গতিকে এই যিটো কৰিছিল এইটো তেওঁ বৈধ বুলি স্পষ্টভাৱে উল্লেখ কৰিছে পৰৱৰ্তী কথাটো কৈছে যে এক্সাৰচাইজ অফ পাৱাৰ অফ প্ৰেচিডেণ্ট মাষ্ট হেভ এ ৰিজনেবল নেক্সাচ উইথ দি অবজেক্ট অফ প্ৰেচিডেঞ্চিয়েল ৰুল অৰ্থাৎ এই গোটেই যে যিটোৰ তাত ৰাষ্ট্ৰপতিয়ে যি শাসন ব্যৱস্থা প্ৰণয়ন কৰা হৈছে বা তাত দিয়া হৈছে এইটো এটা প্ৰক্ৰিয়াৰে অংশ বুলি তাত উল্লেখ কৰা হৈছে পাৱাৰ অফ পাৰ্লিয়ামেণ্ট টু লেজিছলেচাৰ ষ্টেট কেন নট এক্সক্লুড ল মেকিং পাৱাৰ অৰ্থাৎ স্পষ্ট ভাষাত কৈছে যে লেজিছলেচাৰৰ যি ক্ষমতা সেই ক্ষমতাটো ল মেকিং অৰ্থাৎ আইন প্ৰণয়ন কৰা ক্ষমতাৰ পৰা আঁতৰাই দিব নোৱাৰে অৰ্থাৎ সংসদত এখন আইন প্ৰণয়ন কৰা হৈছে সেই আইনখন প্ৰণয়ন কৰাৰ ক্ষমতাটোৰ পৰা উচ্চতম ন্যায়ালয়ে আঁতৰাই দিব নোৱাৰে যিহেতু এইটো সংবিধানৰ বেছিক অৰ্থাৎ মৌলিকৰ পৰিকাঠামো গতিকে তাৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ে কেতিয়াও যাব নোৱাৰে গতিকে যিহেতু আইন প্ৰণয়ন কৰি কেন্দ্ৰীয় চৰকাৰে জম্মু কাশ্মীৰক একীভূত কৰিছে দেশৰ লগত লগ লগাইছে গতিকে তাৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ে ৰায় দিব নোৱাৰে আৰ্টিকল 370 ৱাজ এ টেম্পৰৰি প্ৰভিজন অৰ্থাৎ অনুচ্ছেদ 370 আছিল টেম্পৰৰি অস্থায়ী প্ৰভিজন এইটো কথা চলিচিটৰ জেনেৰেলে কৈছিল শুনানিৰ সময়ত স্পষ্টভাৱে উল্লেখ কৰিছিল যুক্তি দিছিল যিহেতু সেইটো অস্থায়ী প্ৰভিজন আছিল অৰ্থাৎ অস্থায়ী ব্যৱস্থা আছিল গতিকে তাক চিৰকালৰ কাৰণে মানি ল'ব নোৱাৰি সেইবাবে কেন্দ্ৰীয় চৰকাৰে আইন প্ৰণয়ন কৰিছে আৰু 370 অনুচ্ছেদ তাৰ পৰা বাতিল কৰিছে আৰু এটা কৈছে যে ৱেন কনষ্টিটিউচন এছেম্বলি ৱাজ ডিজলভ অনলি দ্য ট্ৰেঞ্জিটৰী পাৱাৰ অফ দি এছেম্বলি চিজ টু এক্সিষ্ট এণ্ড নো ৰেষ্ট্ৰিকশ্যন অন প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰ অৰ্থাৎ কনষ্টিটিউয়েণ্ট এছেম্বলিৰ কথা কৈছে যে কনষ্টিটিউয়েণ্ট এছেম্বলিখন 1957 চনতে ভংগ কৰি দিয়া হৈছিল অৰ্থাৎ 1951 চনত গঠন কৰা হৈছিল আৰু 1957 চনত ভংগ কৰি দিয়া হৈছিল গতিকে তাৰ পিছত যিহেতু 370 ধাৰাটো তাত স্থায়ী জেন লগা হৈছিল অৰ্থাৎ ইমান দিন ধৰি চলিয়ে আছিল কিন্তু মোদী চৰকাৰে সাহস কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সাহস কৰিলে আৰু 370 ধাৰা অৰ্থাৎ এটা কথা স্পষ্ট যে বিজেপিৰ এইটো আছিল মেনিফেষ্টো অৰ্থাৎ তেওঁলোকৰ ইস্তাহাৰত যেতিয়াৰ পৰা বিজেপি গঠন হৈছিল তেতিয়াৰ পৰা তেওঁলোকৰ এটা কথা আছিল যে 370 ধাৰা তেওঁলোকে জম্মু কাশ্মীৰত নাৰাখিব আনকি বিজেপি গঠনৰ যি আঁৰৰ মানুহ শ্যামাপ্ৰসাদ মুখাৰ্জী শ্যামাপ্ৰসাদ মুখাৰ্জীৰ বেছিক অৰ্থাৎ এই গোটেই কথাটো আছিল তেওঁলোকে 370 অৰ্থাৎ কাশ্মীৰক সুকীয়াকৈ চাব নোখোজে কাশ্মীৰ হ'লে ভাৰতৰ অংগৰাজ্য হিচাপে চাব খোজে আন ৰাজ্যৰ দৰে সমমৰ্যাদাত চাব খোজে আৰু সেই শ্যামাপ্ৰসাদ মুখাৰ্জীয়ে তাত অৰ্থাৎ
জম্মু কাশ্মীর যদি হিস্ট্রি চাই জয়ন্ত জম্মু কাশ্মীরলৈ গৈছিল তেখেতক এরেস্ট করেছিল তারপর তেওঁৰ তাত দেহ ত্যাগ করেছিল অর্থাৎ তাতেই মৃত্যু হয়েছিল আনকি তেওঁৰ অস্থিও তেওঁৰ ঘরলৈ অনা হওয়া নাছিল বহুদিন বহু বছর ধরে গতি এই বিজেপির অর্থাৎ মূল মূল যেটো কেইটামান ধারা আছিল তেওঁলোকৰ রাম মন্দির নির্মাণ আৰু 370 ধারা আঁতৰোৱা অনুচ্ছেদ আঁতৰোৱা প্ৰত্যাহাৰ গতিকে বিজেপিয়ে যিহেতু নিজৰ ইচ্ছা অৰ্থাৎ নবজিৎ যদি চোৱা হয় বিজেপিৰ যিসমূহ লক্ষ্য আছিল এই লক্ষ্য এটা এটাকৈ পূৰণ কৰা হৈছে এফালে যদি ৰাম মন্দিৰৰ প্ৰসংগ চোৱা হয় ৰাম মন্দিৰৰ নিৰ্মাণৰ প্ৰতিশ্ৰুতিৰে বিজেপিৰ উত্থান ঘটিছিল দেশত আৰু 370 প্ৰত্যাহাৰৰ যি লক্ষ্য সেই লক্ষ্যটো অৱশেষত উপনীত হ'ল বিজেপি নিশ্চিতভাৱে জয়ন্ত অৰ্থাৎ ৰাম মন্দিৰ নিৰ্মাণ এতিয়া হৈ আছে জানুৱাৰীত নিশ্চিতভাৱে মুকলি হ'ব গতিকে তেওঁলোকৰ যি মূল দাবী অৰ্থাৎ মূল যিটো ইস্তাহাৰ আছিল যে যি কাৰণে বিজেপি গঠন হৈছিল গঠনৰ যি দাবী দুটা লৈ চলিছিল তাৰ দুইটা দাবী অৰ্থাৎ তেওঁলোকৰ যি লক্ষ্য আছিল লক্ষ্য পূৰণ হ'বলৈ গৈ আছে জানুৱাৰীত ৰাম মন্দিৰ মুকলি হ'ব আৰু 370 ডেমেণ্ড 2019 চনতে তেওঁলোকে প্ৰত্যাহাৰ কৰিলে আৰু উচ্চতম ন্যায়ালয়ৰ সংবিধান পীঠ হ'ল আটাইতকৈ ডাঙৰ পীঠ ইয়াৰ ওপৰত আৰু উচ্চতম ন্যায়ালয়ৰ নাই অৰ্থাৎ পাঁচজনীয়া যি বিচাৰপীঠ বা সংবিধান পীঠ বুলি কনষ্টিটিউশ্যন হ'ব কোৱা হয় সংবিধান পীঠ বুলি কোৱা হয় কনষ্টিটিউশ্যন বেঞ্চ বুলি কোৱা হয় এই সংবিধানৰ ওপৰত আৰু আপীল কৰাৰ কোনো ঠাই নাই অৰ্থাৎ সংবিধান পীঠে যেতিয়া দিলে অৰ্থাৎ সাধাৰণতে হয় কেনেকুৱা যে সংসদে প্ৰণয়ন কৰা বিলৰ যেতিয়া তাক প্ৰত্যাহ্বান জনোৱা হয় সেই প্ৰত্যাহ্বানৰ আবেদনখন সংবিধান পীঠে বিচাৰ কৰে তাক এজনীয়া পীঠ বা দুজনীয়া পীঠে সাধাৰণতে বিচাৰ নকৰে বা কৰিব নোৱাৰে সংবিধান পীঠে বিচাৰ কৰে যিহেতু আজি দিয়া সংবিধান পীঠে যি ৰায় দিলে এই ৰায়টো আইনত পৰিণত হৈ গ'ল হয় কি যে উচ্চতম ন্যায়ালয়ে দিয়া প্ৰতিটো ৰায়েই হ'ল আইন গতিকে সংবিধান পীঠে দিছে যে আটাইতকৈ ডাঙৰ বেঞ্চ আটাইতকৈ ডাঙৰ উচ্চতম আৰু উচ্চ ক্ষমতা সম্পন্ন এখন বেঞ্চ বা বিচাৰপীঠ সেই সংবিধান পীঠে যিটো ৰায় দিছে এইটো ৰায় হ'ল আইনত পৰিণত হ'ল আৰু বিজেপিৰ যি লক্ষ্য আছিল ৰখাম অধিবক্তাৰ ভাষ্য আছে আমি পুনপটীয়াকৈ সংযুক্ত হৈ থাকিব इस तरह से आज का जो जजमेंट है जम्मू कश्मीर के परिप्रेक्ष्य में एक ऐतिहासिक जजमेंट है और जितनी भी अमेंडमेंट्स आई सबको वैलिड माना गया है। सर चुनाव करवाने का फैसला भी आज चुनाव आयोग को दिया है कि चुनाव करवाया जाए सितंबर 2024 की डेट। बिल्कुल चूंकि सॉलिसिटर जनरल ऑफ इंडिया ने स्पष्ट कोर्ट को कहा कि हम जम्मू कश्मीर को स्टेटहुड सरकार देना चाहती है और वहाँ हम चुनाव करवाएंगे उसी के कंटेक्स्ट में माननीय सर्वोच्च न्यायालय ने डायरेक्शन दिया है कि 30 सितंबर 2024 तक वहां सरकार का गठन हो जाना चाहिए और उसको स्टेटूट मिल जाना चाहिए धन्यवाद वरुण कुमार सिन्हा और এয়া দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ ঐতিহাসিক ৰায়দান সন্দৰ্ভত অধিবক্তাৰ ভাষ্য 30 ছেপ্টেম্বৰ 2024 ভিতৰত নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিব জম্মু কাশ্মীৰত চৰকাৰ গঠন কৰিব লাগিব এই সময়সীমা বান্ধি দিয়া হৈছে আৰু তাৰ পিছত এয়া দেখুৱাইছোঁ আমি বিভিন্ন প্ৰান্তৰ পৰিৱেশ জম্মু কাশ্মীৰৰ দৃশ্য জম্মু কাশ্মীৰত এই ঐতিহাসিক ৰায় প্ৰদান কৰাৰ পাছতে আনন্দ হৰ্ষোল্লাস জম্মু কাশ্মীৰৰ জনতা ৰাজপথলৈ ওলাই আহি উচ্চতম ন্যায়ালয়ৰ এই ঐতিহাসিক ৰায়দানক আদৰণি জনাইছে বিজয় উৎসৱ পালন কৰা হৈছে तो लिहाजा अब जो है सुप्रीम कोर्ट का वर्षन जो है सुप्रीम कोर्ट का बिहेवियर भी हम समझते हैं उसके साथ चेंज हो चुका है इस फैसले से जम्मू कश्मीर के आवाम पे क्या असर पड़ेगा बहुत ज्यादा मायूसी है जम्मू कश्मीर के लोगों ने जिन शराइत पे जिन कंडीशंस के साथ भारत के साथ विलय किया था वो तीन शराइत थी आपको पता फॉरेन अफेयर्स और कम्युनिकेशन और डिफेंस का जो था और आज जो है जम्मू कश्मीर के लोग ये समझते हैं कि उनके साथ विश्वासघात हुआ है और कॉन्स्टिट्यूशनल जो गारंटी उनको दी गई थी ठीक है जी और 370 और 35A के जो एक पुल था इंडिया और कश्मीर के बीच में तो वो समझते हैं कि उसका विश्वासघात हुआ उनके ट्रस्ट को जो है वो ब्रेक किया गया है আৰু মিশ্ৰিত প্ৰতিক্ৰিয়া দেখা গৈছে বিষয়টোক লৈ মিশ্ৰিত প্ৰতিক্ৰিয়া অব্যাহত আছে আমি পাৰ্থজ্যোতি বৰাৰ ওচৰলৈ যাব বিচাৰিম এই বিষয়টো সংক্ৰান্তত পৰৱৰ্তী সময়তো আমি কথা পাতি যাম এই বিষয়টোৰ প্ৰতিক্ৰিয়া আগবঢ়াই যাম এফালে আনন্দ মেম বতায়া কি ইয়ে হামাৰে লিয়ে এক নই ৰোশনী কি কিৰণ হে নই ৰোশনী কি কিৰণ হে ইছে হম আপনা কা ফিউচার হে ও হামারা বিলকুল সিকিউর হো গয়া হে আবি আব হামে কিসি প্রকার কি কোই শঙ্কা নাই হে না হি হামে কোই বতা সকতা হে कि ये सुप्रीम ये फैसला टेम्पररी है अभी सुप्रीम कोर्ट ने बता दिया है कि ये जो प्रोविजन था टेम्पररी था अस्थाई था ये हटना ही था और उन्होंने हटा दिया है দুই ধৰণৰ প্ৰতিক্ৰিয়া দেখা গৈছে এফালে আনন্দ উল্লাস আৰু আনফালে এতিয়া নিৰাশ মনো হোৱা দেখা গৈছে মিঠাই বিতৰণ কৰিছে তেওঁলোকৰ মাজত আমি এই বিষয়টো সংক্ৰান্তত কথা পাতিম পাৰ্থজ্যোতি বৰাৰ সৈতে এবাৰ সংযুক্ত হ'ব বিচাৰিছোঁ পাৰ্থজ্যোতি বৰা দুটা মিশ্ৰিত প্ৰতিক্ৰিয়া দেখা গৈছে স্বাভাৱিকতে আমি প্ৰতিক্ৰিয়া ল'বলৈ যত্ন কৰিছিলোঁ জ্যেষ্ঠ নেতাসকলেও কৈছিল যে দুই ধৰণে বিভক্ত হ'ব এতিয়া কাশ্মীৰখন সেয়া দেখা গৈছে প্ৰতিক্ৰিয়া এই মুহূৰ্তত
কৃপাঞ্জল আজির পাঁচজনীয়া সাংবিধানিক পীঠৰ যি রায়, সেই রায়ের পিছত 370 ইতিহাস হবগৈ। যদিও পাঁচজনীয়া সাংবিধানিক বিচারপীঠৰ রায় সাতজনীয়া সাংবিধানিক বিচারপীঠ বা ততকৈ অধিক ন্যায়াধীশৰে গঠিত বিচারপীঠত রিভিউ হওয়ার অবকাশ থাকে, কিন্তু সেয়া হয়ে নুঠেগৈ। ইয়াকে যদি আমি চূড়ান্ত বলে ধরে লো এই মুহূর্তত, তেতিয়াহলে এটা কথা কব লাগিব, 370 ইতিহাস হবগৈ। আর মন করব, কাশ্মীর হয়েছে ভারতের ভূস্বর্গ, কোৱা হয় আগর কহিঁ পে জন্নত হে ইহি হে ইহি হে ইহি ভূস্বর্গ। সেই ভূস্বর্গখন সাগৈ কাশ্মীর এনে এখন রাজ্য, ভারতবর্ষর সবাতোক এখন সুন্দর রাজ্য, কিন্তু বিধ্বস্ত হয়ে পড়েছিল কাশ্মীর সন্ত্রাসবাদের কারণে, আর ভারতবর্ষর সহ কাশ্মীর হল একাত্ম হব নোৱাৰা কারণে, আর একাত্ম হব নোৱাৰা অন্যতম একটা কারণ বলে অভিহিত হয়েছিল 370 যোগেদি কাশ্মীরের পৃথক সংবিধান আসে, পৃথক ফ্লেগ আসে, যদিও বা ভারতবর্ষর অঙ্গরাজ্য আসে, কিন্তু সেই পৃথক মর্যাদা প্রদান করা হয়েছিল। আর উচ্চতম ন্যায়ালয়ে যে স্পষ্টকৈ কৈছে 370-র কারণ উদ্দেশ্য, এটা সংবিধানত অনুচ্ছেদ এটা উল্লেখ করা হয় বা অনুচ্ছেদ এটার সৃষ্টি করা হয় কিবা এটা উদ্দেশ্যের, আর সেই উদ্দেশ্যটো আসে 370 বিলিকা কাশ্মীরক ভারতের অবিচ্ছেদ্য অঙ্গ করার ইন কোর্স অফ টাইম, সময় একটা সময়সীমার ভিতর অবিচ্ছেদ্য অঙ্গ করা। স্বয়ং নেহরুয়ে কৈছিল 370 একটা অস্থায়ী প্রভিজন, অস্থায়ী একটা ব্যবস্থা, আর যেটা সময় আসবে 370 নির্মূল করে ভারতবর্ষর অঙ্গরাজ্য হিসাবে পূর্ণ পর্যায়ের অঙ্গরাজ্য হিসেবে কাশ্মীরক গ্রহণ করা হব। আর সেই আজি প্রকৃতার্থত বাস্তবায়িত হল উচ্চতম ন্যায়ালয়ের মজিয়াত। কিন্তু একটা কথা কব লাগিব, জম্মু কাশ্মীরক অবনমিত করা হল, ইউনিয়ন টেরিটরি করা হল, জম্মু কাশ্মীরক লাদাখক পৃথক মর্যাদা দিয়া হল কেন্দ্রীয় শাসিত অঞ্চল হিসাবে, আর কাশ্মীরক পৃথক মর্যাদা দিয়া হল সংবিধানের অনুচ্ছেদ 3-ত রাজ্যের ক্ষমতা আর কেন্দ্রীয় শাসিত অঞ্চলের ক্ষমতার কথা উল্লেখ আছে। গতি অনাগত সময়ত অনুচ্ছেদ 3-এ এখন পূর্ণ পর্যায়ের রাজ্যক কেন্দ্রীয় শাসিত অঞ্চল অবনমিত করব পারে নাই, সেই সন্দর্ভত শুনানি অনাগত সময়ত হওয়ার অবকাশ আছে বলে ন্যায়াধীশ ডি ওয়াই চন্দ্রচূড়ে কৈছে। কিন্তু এই মুহূর্তে একটা কথা কব লাগিব, জম্মু কাশ্মীর আন রাজ্যের সমূহের যে ক্ষমতা, পৃথক ক্ষমতা যে জম্মু কাশ্মীরে সরকারের ব্যবস্থা লোক বলে প্রতিশ্রুতি দিয়েছে, নির্বাচন অনুষ্ঠিত করব, পুনের পূর্ণ পর্যায়ের রাজ্যের মর্যাদা দিব, আর জম্মু কাশ্মীরের স্থানীয় লোকসলের কারণে যে সুকীয় ক্ষমতা, উদাহরণস্বরূপে নাগাল্যান্ডের লোকসলের কারণে যে সুকীয় ক্ষমতা আছে, অনুরূপ ধরনের সুকীয় ক্ষমতা পরবর্তী সময় জম্মু কাশ্মীরের স্থানীয় লোকসলের কারণে, তথা প্রবজিত হিন্দু মাইগ্রেন্টসলের কারণেও জম্মু কাশ্মীরের ভিতর, ইন দি টেরিটরি অফ জম্মু এন্ড কাশ্মীর, জম্মু কাশ্মীরের ভিতর বিশেষ মর্যাদা, অধিকার ইত্যাদি ইত্যাদি প্রদান করা হব সংবিধানের গণ্ডির ভিতর। নিশ্চয় নিশ্চয় পার্থ সংযুক্ত হয়ে থাকুক, আমি নবজিৎ পুনের আপনার কাছে আছো। নবজিৎ, ইতিমধ্যে আপনি আমাক জানাইছে যে ইতিহাস হল 370 কাশ্মীর, ইতিহাস হল 35A, ইয়ার লগেলগে ইতিহাস হল সুকীয়া সংবিধান, সুকীয়া সার্বভৌমত্ব, দ্বৈত নাগরিকত্ব, সুকীয়া পতাকা ইত্যাদি ইত্যাদি। এটা পূর্ণাঙ্গ রাজ্যের মর্যাদা লাভ করব বা রূপ লাভ করব জম্মু কাশ্মীরে। আন একটা লক্ষ্য, আপনি কেন্দ্রীয় সরকারের লক্ষ্যের কথা কৈছিল বা বিজেপির লক্ষ্যের কথা কৈছিল যে সন্ত্রাসবাদ মুক্ত জম্মু কাশ্মীর, সেয়াও এটা লাহে লাহে সম্ভব হয়ে উঠিব। হয় জয়ন্ত, যে আমি দেখা পাইছো, অর্থাৎ যে তথ্যই কৈছে যে পুলবামা আক্রমণের পিছত সাধারণত কেন্দ্রীয় সরকারে এই বিষয়টি অতি সতর্কতার বিবেচনা করেছিল আর আগবাই নিছিল, তারপিছতে যে অনুচ্ছেদ 370, এই অনুচ্ছেদ 370 প্রত্যাহারের দিকত অতি তৎপরতার কাম আরম্ভ করে, আর কাম আরম্ভ করে সন্ত্রাসবাদ নির্মূলের দিকত আগবাড়ে। মূলত সন্ত্রাসবাদ নির্মূলের ক্ষেত্র আগতে পূর্বে শিলাবর্ষণকারী যে গ্যাং, স্টোন পেল্টিং গ্যাং, এই স্টোন পেল্টিং গ্যাঙে তাত নিরাপত্তারক্ষী সকলক তাত পানি খুয়াই আহিছিল। সাধারণত নিরাপত্তারক্ষী সকলে, অর্থাৎ সেনা হোক বা CRPF হোক, তেওঁলোকে যেতিয়া তাত ল এন্ড অর্ডারও কাম করে থাকে, এই শিলাবর্ষণকারী গ্যাঙে তাত শিল্ড, অর্থাৎ এখন ঢালর দরে ব্যবহার করে সন্ত্রাসবাদী সকলে, আর তেওঁলোকৰ বিরুদ্ধে আনকি কার্য ব্যবস্থাও গ্রহণ করব নয়, যেহেতু তাত সাংবিধানিক আইনগত কিছু সুরুঙা আছিল, এই সুরুঙার বাবে এইবর করব পড়া নাছিল। যেতিয়া 370 আঁতরাই দিলে, অনুচ্ছেদ 370 আঁতরাই দিলে আর রাষ্ট্রপতি শাসন তাত প্রবর্তন করলে, অর্থাৎ যি জম্মু কাশ্মীর রাজ্য আছিল, রাজ্যত রাষ্ট্রপতি শাসন প্রবর্তন করে আর লাদাখ ইউনিয়ন টেরিটরি অর্থাৎ কেন্দ্রীয় শাসিত অঞ্চললৈকে রূপান্তর করলে, তেতিয়াই হল কেন যে এই যে শিলাবর্ষণকারী গ্যাং ক্রমাৎ নোহা হয়ে পড়ল। শিলাবর্ষণের দুই একটা ঘটনা ঘটিছিল যদি, অর্থাৎ 2019 চনের 5 আগস্টর পিছত, অর্থাৎ যেতিয়ার পড়া সংসদত আইন প্রণয়ন করে অনুচ্ছেদ 370 প্রত্যাহার করা হল, তার পিছত দুই একটা শিলাবর্ষণের অর্থাৎ ঘটনা ঘটিছিল যদিও তার পূর্বতক, কিন্তু তার চোখ যথেষ্ট কম আর ক্রমাগতভাবে নোহা হয়ে আহিল। আর সন্ত্রাসবাদী অর্থাৎ নিরাপত্তা বাহিনী তথা সেনাবাহিনীর হাতত সন্ত্রাসবাদী নিহত হওয়ার ঘটনা সাধারণত সংখ্যা বৃদ্ধি পালে, নিরপরাধী লোকর সংখ্যা, মৃত্যুর সংখ্যা হ্রাস পালে, আর সেনাবাহিনীর মৃত্যুর সংখ্যা হ্রাস পালে, এইবর তথ্য সাধারণত কই আহিছে। আর এই তথ্যসমূহ
কেন্দ্রীয় সরকারের হয়ে যে উচ্চতম ন্যায়ালয় যুক্তি দরখাস্ত সলিসিটর জেনারেল সলিসিটর জেনারেলে তাত উত্থাপন করেছে। গতি সন্ত্রাসবাদ নির্মূলের ক্ষেত্রে কেন্দ্রীয় সরকারের যে লক্ষ্য লছিল সেই লক্ষ্যত কিছু অগ্রগতি লাভ করা, নির্মূল কমপ্লিটলি হওয়া নাই, সম্পূর্ণভাবে নির্মূল হওয়া নাই, কিন্তু অগ্রগতি লাভ করা এই ক্ষেত্রে এক নতুন দিগন্তর সূচনা হব জম্মু কাশ্মীর। সেই আশা এই মুহূর্তে করা হয়েছে, সেই দাবিও কেন্দ্রীয় সরকারে করেছে। সন্ত্রাসবাদ নিপাত হব জম্মু কাশ্মীরের পর, আর জন্নাত বলে যা কোয়া হয় এই জন্নাত হিসাবে খ্যাত জম্মু কাশ্মীর শান্তি বিরাজ করব, এই আশা এই মুহূর্তে সকলের। ধন্যবাদ পার্থ আর নবজিৎ দুইগারীক আমি ধন্যবাদ জ্ঞাপন করছো, যে ঐতিহাসিক রায়, এই ঐতিহাসিক রায়ক লো এনেদরে জম্মু কাশ্মীর আনন্দর জোয়ার উঠিছে। একাংশই কিছু বিরোধিতা করেছে আর আন একাংশই রাজপথলত ওলাই আহি মুকলিক বিজয় উৎসবত ভাগ লৈছে।